এইকেইটা লাড্ডু, এইকেইটা লাড্ডু এটা খালে নহয় আপোনাৰ গোটেইকেইটা শেষ কৰি দিবলৈ মন যাব। ইমান টেষ্টি লাগে। বাদাম আছে, চুজি আছে আৰু নাৰিকলো আছে। গোটেইকেইটা নিদিলেও হয়, তথাপিতো আপোনালোকে পদ্ধতিত বনাই দেখুৱাইছোঁ একেবাৰে সহজ পদ্ধতিত। বেছি টানো নহয়, খুব ভাল। মই এই কেইটামান বাদাম লৈছোঁ। বাদামকেইটা ভাজি পেলাই ভজা বাদামো ল'ব পাৰে। বাকলিটো গুচাই ল'লোঁ। এয়া একাপমান হ'ব। তাৰপৰা সেয়া কাজু বাদামো কেইটামান লৈছোঁ। নিদিলেও হয়, কাজু বাদাম দিলেও সোৱাদ লাগে আৰু। এইখিনি ইয়াকে আপোনালোকে ভাজি ল'ব। এইখিনি মই অ'ভেনত দিছিলোঁ, সেইকাৰণে কালাৰটো বগা হৈ আছে। অ'ভেনত দিলে বৰ ধুনীয়া হয়। তাৰপৰা আধা কাপ চুজি লৈছোঁ। এইখিনি ভাজিটোৱেই গুড়ি কৰি থোৱা চুজি। ভাজি পেলাই এবাৰ গুড়ি কৰিছিলোঁ, আটাইখিনি গুড়ি কৰিলোঁ। কি ধুনীয়া পাউডাৰ হ'ল ইয়াত! এয়া খুব ধুনীয়া হৈ গৈছে। এইখিনি নহ'লে তিয়াই থৈ পেলাই খুন্দিব পাৰে পেষ্ট, সেইখিনি পগাব লাগিব তেতিয়া। কিন্তু ভাজি পেলাই গুড়ি কৰিলে পগাব নালাগে। কেৰাহীখনতে বা পাত্ৰ এটাত দি ল'ব। সেয়া ওলাল। তাৰপিছত ইয়াতে মই নাৰিকল গুড়ি, এইবোৰ নাৰিকল মানে ভাজি কৰি গুড়ি কৰি থোৱা, তাৰে এক কাপ দিছোঁ। আৰু আধা কাপমান দি দিম। সেই তাতে মই ইলাচিও দিছিলোঁ। এতিয়া দিব পাৰে আপোনালোকে আৰু নাৰিকল। তাৰপৰা পাউডাৰ গাখীৰ অলপমান দিছোঁ, আধা কাপমান। মিল্ক পাউডাৰটো নিদিলেও হয়, কিন্তু দিলে সোৱাদ লাগে আৰু। নিদিলেও হয়, নিদিয়াকৈও বনাব পাৰে আপোনালোকে, দিলে ভাল লাগে। তাৰপৰা আটাইখিনি ভালদৰে হাতেৰে মিক্স কৰি ল'ব। ভালদৰে হাতেৰে মিক্স কৰিব। এইবোৰ চামুচেৰে মিক্স কৰিলেই দুটা হ'ব পাৰে। হাতেৰে মিক্স কৰি ল'ব। তাৰপিছত ঘিয়ে দি মই দুকাপ চুজি ভাজি ল'লোঁ। এয়া গুড়ি কৰা চুজি নহয়, ডাঙৰ চুজিয়েই। দুকাপ দিলোঁ। লাডু অকণমান সৰহকৈ বনাওঁ। তাৰপৰা একাপ চেনি দিলোঁ। তাৰপৰা ভাজিলোঁ। অকণমান সময় ভাজিব লাগিব, কাৰণ এইখিনি কেঁচা চুজি আছিল, কেঁচা কেঁচা লাগিব। বাকীখিনি গোটেইবোৰ ভজাই আৰু গুড়ি কৰাখিনি ভালদৰে ভাজি লৈ ইয়াতে এতিয়া গাখীৰ দি দিম। গাখীৰ এগিলাচ দিম। গাখীৰ নিদিলেও হয়, পানী দিলেও হয়, কিন্তু মই গাখীৰে দি দিম। একদম ৰঙা হোৱালৈকে মই ভাজি দিলোঁ। কালাৰটোও ধুনীয়া হয়। যদি আপোনালোকে গাখীৰ নিদি পানী দিব বিচাৰে, পানী দিলেও হয়। মই এগিলাচ গাখীৰ দিলোঁ। এগিলাচ গাখীৰ দি ভালদৰে একেবাৰে টান কৰি দিব নালাগে ইয়াত, কাৰণ সেয়া মঠিটো দিমেই ইয়াতে। ইমানলৈকে থলোঁ। তাৰপাছত এইখিনিয়ে গেছটো অফ কৰি সম্পূৰ্ণ শুকাই যাবলৈ দিয়া নাই মই। তাৰপৰা এই যিখিনি লিকুইড কৰি থৈছোঁ, গুড়ি কৰি থৈছিলোঁ, লিকুইড হৈ আহিছে, সেইখিনি ইয়াতে মিক্স কৰি দিম। এতিয়া ইয়াতে অলপ অলপকৈ এটা দুটাকৈ আহে। বাকী এতিয়া এয়া আনিছোঁ আধাখিনি। আধাখিনি থক পিছত কৰিম। আধাখিনি মই আপোনালোকক বনাই দেখুৱাইছোঁ। এইবোৰ ঠাণ্ডা নহয়, ঠাণ্ডা হ'লেও বনাব পাৰে। যেতিয়াই মন যায় আজৰি পায় তেনেকৈ বনাই থাকিব পাৰে। গতিকে মই আধা এতিয়া বনাই পেলাই আপোনালোকক দেখুৱাইছোঁ। ভালদৰে মঠি, ভালদৰে মঠিব লাগিব, মানে টান হৈ যোৱাকৈ, একেবাৰে টানকৈ। এইটো যেতিয়া খাব আপোনালোকে ইমান মজা লাগে, খুব ধুনীয়া লাগে। মানে ভালদৰে মঠি ল'ব হাতে টান কৰি। তাৰপৰা লাডুৰ নিচিনা নকৰি আপোনালোকে বেলেগ আকাৰ দিও বনাব পাৰে। চাৰিচুকীয়াও কৰিব পাৰে, তিনিচুকীয়াও কৰিব পাৰে। মই এই সৰু লাডুবোৰ কৰিছোঁ, কাৰণ ল'ৰালৰি হৈছে। লাডুৱে হিচাপে মই ৰাখিম। লাডু হিচাপতে ৰাখিছোঁ, লাডু হিচাপতে বনাব পাৰে। আপোনালোকে এইটো বনাবচোন, যেতিয়া খাব আপোনালোকে গমেই নাপাব এইটো কি লাডু খাইছে, কিমান মজা ল'ব সুধিব আপোনালোকক। এতিয়া মই এইখিনি কাটি টুকুৰা টুকুৰ কৰি লৈ লওঁ আগে সমানকৈ। তাৰপিছত যিমান ধুনীয়াকৈ বনাব পাৰে, যদি অকণমান ঢিলা যেন পায় সেই লাডুকৰিয়ে ঠিয়াই দেখিছেন, দেখি কিমান ধুনীয়া হৈছে। ঠিক এইদৰে মই বনাই গৈ আছোঁ। এইদৰে বনাই মই কাঁহীখনলৈ আনি ল'লোঁ। কাঁহীখনলৈ আনি লৈ ভালদৰে মঠি, এই আধাখিনিতে ইমান হ'ল, বাকী আধাখিনি, বাকী এয়াই চিলভাৰ অকণমান বেছি নাই, অলপমান আছে, তাকে দি দিছোঁ। দেখিবলৈ একেবাৰে কিনা, একেবাৰে দামী লাডু এটা গোটেই হৈ পৰিলে।
দেখিবলৈ আপুনি যেতিয়া শিলবাহখিনি লগাই দিয়ে খুব ভাল লাগে, দেখি মজা লাগি যায়। গতিকে যিমান আছে সিমান লগাই দিব, মোৰ বেছি নাই, অলপমান আছে সেয়ে লগাই দিলোঁ।